পোস্টার আর প্রোমো অনুমোদন করা হয়েছে। নমস্কার বন্ধুসকল, আজি এটা নতুন ভিডিওলৈ আপোনালোকক স্বাগতম জনালোঁ। আজি এখন চিনেমাৰ পোষ্টাৰ আৰু ট্ৰেলাৰ ৰিলিজ আছে আৰু মই আহিলোঁ, ক'ত আহিলোঁ গম পাইছেনে? গুৱাহাটী প্ৰেছ ক্লাবত। এতিয়া দেখাই আছোঁ বাকীখিনি। তিনিমাহ হ'ল ঘৰ ভাড়া দিয়া নাই, মই সেইবাবে কৈছোঁ আপোনালোক ঘৰটোও খালী কৰি দিয়ক। কুঁহিপাতৰ ৰং পোষ্টাৰ আৰু ট্ৰেইলাৰ ৰিলিজ হৈ গ'ল। পৰিচালকৰ পৰা জানো যে কুঁহিপাতৰ ৰঙৰ আঁৰৰ কাহিনী অকণমান অলপ থুলমূলকৈ যদি কৈ দিয়ে ভাল হ'ব। ঠিক আছে, ঠিক আছে। কাৰণ যিহেতু চিনেমাখন চাব ন, বুজিছোঁ বুজিছোঁ, তাৰ আগতে অকণমান যদি এটা আধা এটা পায় জনাই দিয়ক। ঠিক আছে, অঁ কৈ হৈ আছে হৈ আছে। বহি লওক, আমি বহি লওঁ অলপ। কুঁহিপাতৰ আঁৰৰ কাহিনী অলপ, বহুত বেছি নালাগে, অলপ। ২০২০ত লকডাউন হ'ল। লকডাউনটো যেতিয়া শেষ হ'ল, আনলক হ'ল, আনলক প্ৰক্ৰিয়া আৰম্ভ হওঁতে হঠাৎ এদিন মনলৈ আহিল, ২০২০ৰে অক্টোবৰ মাহত মনলৈ আহিল যে চিনেমা অলপ ডিপ্ৰেশ্যনতো আছিলে সেইখিনি সময়ত। মানে সেইখিনি সময়ত আচলতে প্ৰায়ে মানুহে ডিপ্ৰেশ্যনত গৈছিল, কাৰণ ঘৰত বহি বহি আমি ৪ মাহ ৫ মাহ ঘৰতে বহি বহি খাইছোঁ। চ' খোৱা আৰু খোৱাই হৈছিল, আৰু আমি কিতাপ পত্ৰ পঢ়িছোঁ, চিনেমা চাইছোঁ, এইটো এটা বেলেগ কথা। কিন্তু সেইখিনি সময় পাৰ কৰিছোঁ। পাৰ কৰাৰ পিছত তেতিয়া হ'ল জীৱনটো কিবা নতুনকৈ আৰম্ভ কৰাৰ নিচিনা এটা ফিল হৈছিল। চ' সেইখিনি সময়তে তাৰপিছত ভাবিলোঁ চিনেমাখন কৰা যাওক। তাৰপিছতে সেই নমিতাক সুধিলোঁ, নমিতাক সুধিলোঁ যে আপুনি তুমি এক্টিং কৰিবা নেকি? তাৰপিছত তাই ক'লে কি, তাৰপিছত তাই এগ্ৰি কৰিলে, কেৰেক্টাৰটো তাই ভাল পালে। এনেকৈতো নহ'ব নহয়, তাৰপিছত স্পন্দনক সুধিলোঁ চিনেমেট'গ্ৰাফীৰ কাৰণে, সি ক'লে হ'ব ময়ো আছোঁ। তাৰপিছতে আমি ধৰক আৰু ৰৈ থকা নাই, তাৰপিছত জাৰ্ণিটো আমি আৰম্ভ কৰিলোঁ। গোৱালপাৰা গ'লোঁ, গুৱাহাটীত শ্বুট কৰিলোঁ, শ্বুট কৰি গোৱালপাৰা গ'লোঁ, গোৱালপাৰাত আমি ৱৰ্কশ্বপ কৰিলোঁ। ৱৰ্কশ্বপ কৰি তাৰপিছত আকৌ গ'লোঁ, এইবাৰ শ্বুট কৰিলোঁ, কমপ্লিট শ্বুটিং কৰিলোঁ, কমপ্লিট নহ'ল অলপ বাকী থাকিলোঁ, তাৰপিছত আকৌ গুচি আহিলোঁ। তাৰপিছত এডিটিং কৰিলোঁ, সেইখিনি এডিটিং কৰি আৰু অলপ চালোঁ, তাৰপিছত যিখিনি বাকী আছিলে এইবাৰ আকৌ সেইখিনি এডিট শ্বুট কৰিলোঁ, শ্বুট কৰি আকৌ অলপ বাকী থাকিল। এইবাৰতো শ্বুটিং কৰিব পৰা নাই, 2021ৰ দুৰ্গা পূজাৰ সময়ত সেই দুদিনৰ কাম আছিল, সেইখিনি শ্বুট কৰিলোঁ। শ্বুট কৰি চিনেমাখন তাৰপিছত পষ্ট প্ৰডাকশ্যন কৰি এতিয়া চিনেমাখন আজি ট্ৰেইলাৰটো ৰিলিজ হ'ল, পষ্টাৰ ট্ৰেইলাৰ ৰিলিজ হৈ গ'ল। ট্ৰেইলাৰটো তাইকটো মই লাইক কৰোঁ না, চিনেমাখন কেতিয়া ৰিলিজ হ'ব? চিনেমাখন এই মাহৰ শেষত নাইবা অক্টোবৰ প্লেন কৰিছোঁ। এনেই 24 তাৰিখটো আমি ভাবিছোঁ ৰিলিজ কৰা এটা ডেট, চাওঁ কি হয়। আৰু যিহেতু গম পাইছোঁ চিনেমাখন হলত নালাগে, হলত নালাগে, আপোনালোকে যোগাযোগ কৰিব লাগিব। হয়, আমি যোগাযোগৰ নাম্বাৰো দি দিম। হয়, আৰু তেনেকৈ ধৰণে যোগাযোগ কৰি পিনে আপোনালোকৰ ঘৰৰ সন্মুখত চিনেমাখন চাব পাৰিম। য়েছ, একজেক্টলি, হয় জানো, একজেক্টলি, একজেক্টলি, খুব ভালেই হ'ব। আৰু যিহেতু বহু জেগাত চিনেমাখন নাই, হয়, গতিকে তাৰ কাৰণে অসুবিধা হয়। হয়, আৰু ঘৰৰ সন্মুখত যেতিয়া চিনেমাখন পাব ভালেই হ'ব। হয়, আপোনালোকে তেনেকৈ ধৰণে চাব পাৰিব। হয়, ৰাইজৰ আশীৰ্বাদ থাকিলে আমি নিশ্চয় আগবাঢ়িব পাৰিম। কিন্তু লকডাউনৰ লগত কোনো সম্পৰ্ক নাই, সম্পৰ্ক নাই, এইটো সৃষ্টিটো যেতিয়া হৈছে, লকডাউনৰ সময়তে সৃষ্টি হৈছে। হয়, আৰু আশা কৰোঁ স্ক্ৰিপ্টখন আগৰে লিখা। অঁ, স্ক্ৰিপ্টটো আগৰ আগৰ মই ভাবিছিলোঁ, মানে কি ডিচাইড কৰিলোঁ এতিয়া তেতিয়া যে কি কৰোঁ, মানে কম বাজেটতো হ'ব লাগিব, মই দাঙিব পাৰিব লাগিব, এনেকুৱা ধৰণৰ কথা আৰু। বা যি কি নহওক, আমাৰ ফালৰ পৰা বহুত শুভেচ্ছা থাকিল, মৰম থাকিল, আৰু সকলো অসমবাসী ৰাইজে আকোৱালি লওক ছবিখন, আৰু কণ্টেক্ট কৰক, কণ্টেক্ট কৰি চাওক, আপোনালোকৰ নিজৰ এজন সন্তান, অসমৰ সন্তান, গতিকে তেনেকৈ আকোৱালি ল'লে আমাৰ বহু নৱপ্ৰজন্মই চিনেমা কৰিবলৈ আৰু প্ৰেৰণা পাব বুলি মই ভাবোঁ। নে কি কৰোঁ, কিবা আৰু ক'বলগীয়া থাকিল? নাই, এইখিনি ৰাইজে মৰম, মানে ৰাইজে আকোৱালি ল'ব বুলি আমি আশাবাদী আৰু।
বিয়া হওয়া ছালী এনেকি ঘর বই থাকলে মানুষ কি কব আমার মাজত উপস্থিত আছে বিশিষ্ট চলচ্চিত্র পরিচালক রাষ্ট্রীয় বঁটাপ্রাপ্ত মঞ্জু বড় বাইদেউ, রাষ্ট্রীয় চলচ্চিত্র পরিচালক বঁটাপ্রাপ্ত চলচ্চিত্র পরিচালক হেমন্ত কুমার দাস আর চলচ্চিত্র পরিচালক মেসিমুল মঞ্জিত ডাঙরিয়া, তেওঁলোক তিনিওগৰাকীকে মঞ্চলৈ আলৰি আনিবলৈ মই নৱ কুমাৰ নাথ আমাৰ কুহিপাতৰ ৰঙৰ প্ৰযোজক আৰু পৰিচালক তেখেতক অনুৰোধ কৰিছোঁ। এতিয়া আপুনি সম্বৰ্ধনা অনুষ্ঠানলৈ নমস্কাৰ সকলোকে সাদৰ সম্ভাষণ জনাইছো। আজি এই বিশেষ দিনটোত কুহিপাতৰ ৰঙৰ লগত জড়িত হৈ থকা প্ৰত্যেকজন ব্যক্তিকে আৰু ইয়াৰ সৃষ্টিকৰ্তা নৱ কুমাৰ নাথলৈ মই আন্তৰিক অভিনন্দন জনাইছো। আৰু নৱ কুমাৰৰ পৰা মই নগৰ পৰা চেন্নাইত আছিলোঁ, তাতে এটা ফোন পালোঁ যে এনেকৈ আপুনি আছেনে গুৱাহাটী পঠালো, মই নাই, মই চিনেমাৰ পষ্টত ব্যস্ত হৈ চেন্নাইত আছোঁ, কৈছে কেতিয়া আহিব কি কথা, কৈছে কি কথা কিয় হ'ল, তেওঁ মোক লগ কৰিবলৈ আহিলে। আমি বহুত চিনেমাৰ কথা পাতিলোঁ, বৰ্তমান চিনেমাৰ ট্ৰেণ্ডৰ কথা পাতিলোঁ আৰু কিয়নো তেওঁ চিনেমাখন বনাইছে সেই বিষয়েও মই জানিবৰ ইচ্ছা কৰিম। নহ'লে মোৰ বহুত আন্তৰিক অভিনন্দন শুভেচ্ছা থাকিল। ফ্ৰাষ্ট্ৰেশ্যনত ভুগিব নালাগে, যিকোনো ক্ৰিয়েটিভ মানুহৰ ফ্ৰাষ্ট্ৰেশ্যন থাকে, ডিপ্ৰেশ্যন থাকে, চ' ইউ চিয়াৰ আপ। আৰু তোমাৰ লগত যিখিনি সহযোগ কৰিছে শিল্পী কলা কুশলী সকলোকে মই মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জনালোঁ। আৰু সাধাৰণতে কি হয় নগৰলৈ তাৰমানে কিবা এটা ভাবিলে চিন্তা চৰ্চা যিটো মোক অলপ আগতে ক'লে যে মঞ্জু বৰা ক'লে যে তেখেতে মানে কি হয় কেতিয়াবা ফাৰ্ষ্ট্ৰেটেড হৈ যায় তেতিয়াও শ্বেয়াৰ কৰে আৰু কেতিয়াবা যদি ষ্টৰি লিখি পেলাই কিবা কিবা কনচেপ্ট এটা মনত থাকে তেতিয়াও কয়। আৰু এদিন ৰাতি মোক ফোন কৰিলে ক'লে যে কুহিপাতৰ ৰং মানে ছবিখনৰ নাম ভাবিছোঁ কেনেকুৱা হ'ব, মই বোলো এইখনটো বৰ ধুনীয়া কুহিপাতৰ ৰং এখন পাতল এটা সেউজীয়া ৰং মানে খুব ধুনীয়া হ'ব। আৰু ঠিক এই যে সেউজীয়া ৰংটোৰ দৰে নগৰ মনটো খুব সেউজীয়া ভাল লগা ভাল আৰু নিজৰ চলচ্চিত্ৰখন যেন সকলো দৰ্শকে আদৰি লয় সেইটো মই কামনা কৰিলোঁ। আৰু নগৰ বিষয়ে কি কম, নগৰখন যিসকল মানুহে লোকসকলৰ কথা গম পায় জানে যে কিমান এতিয়া আহিছো আমাৰ মূল অনুষ্ঠানলৈ, আমাৰ কুহিপাতৰ ৰং চিনেমাখনৰ পোষ্টাৰ আৰু ট্ৰেইলাৰ ৰিলিজ অনুষ্ঠান। নৱ কুমাৰ নাথৰ নতুন ছবি কুহিপাতৰ ৰং, ইয়াৰ আগতে তেখেতে চাকনৈয়া বুলি এখন ছবি কৰিছিল, যিখন ছবি যোনে চাই আমি যিসকলে চাইছোঁ সকলোৱে হয়তো তাক নতুনকৈ কৰাৰ প্ৰয়োজন নাই, গতিকে এইখনো এক নতুন চিন্তাধাৰাৰে নৱ কুমাৰ নাথে কুহিপাতৰ ৰংখন কৰিছে। আৰু এই ছবিখনত শেহতীয়াকৈ মই শব্দ সংমিশ্ৰণৰ লগত জড়িত হ'বলৈ পাই নিজকে সুখী বুলি ভাবিছোঁ আৰু আশা কৰিছোঁ ছবিখন সকলোৱে আদৰি ল'ব। নীলিমা ঘূমি আছিল দেখা নাই, তাই থাকোঁতে সেইখন ঘৰত মই কেনেকৈ চুৰ কৰিব যাওঁ, ah
গতিকে খুব ভাল লাগিছে যে নবকুমাৰৰ এখন দ্বিতীয় ছবি, তেখেতৰ ইতিমধ্যে চাকনীয়া নামৰ এখন ছবি বনাই সকলোৰে দৃষ্টি আকৰ্ষণ কৰিব পাৰিছিল। আৰু মই আশা ৰাখিছোঁ যে নতুন চিনেমাখনে তেওঁ যিধৰণৰ চেঞ্চিটিভ ব্যক্তি আৰু সেই চেঞ্চিটিভনেছটো চিনেমা নিৰ্মাণতো প্ৰতিফলিত হ'ব। চিনেমাখন যিহেতু মই নিজে চোৱা নাই আৰু মাত্ৰ প্ৰমোটো দেখা পাইছোঁ, আৰু যিটো প্ৰমো দেখা পালোঁ আৰু পোষ্টাৰখনো ডিজাইনো বৰ সুন্দৰ হৈছে, গতিকে এইটো এটা প্ৰথম পদক্ষেপ, প্ৰথম ঝলক চিনেমাখনৰ, প্ৰথম জিলিমিলি। গতিকে যিটো প্ৰথম অৱস্থাত দেখা পাইছোঁ খুব সুন্দৰ, আৰু আশা ৰাখিছোঁ তেওঁ পৰিকল্পনা কৰা মতে কোনোবা বিশেষ অতিথি প্লেটফৰ্ম অথবা হলত বা গাঁৱে গাঁৱে গৈ আমাৰ অসমীয়া সমাজত চিনেমাখন দেখাবলৈ মানে প্লেন কৰিব, আৰু যিখিনি দৰ্শকক আশা কৰিছে সেই দৰ্শকখিনিয়ে আহি চিনেমাখন চাই তেওঁক উদগনি যোগাব। কাৰণ এনেকুৱা এখন চিনেমা খুব কম পুঁজিৰে খুব নিজৰ মানে অতি পৰিশ্ৰমেৰে এনেকুৱা চিনেমা নিৰ্মাণ হয়, এটা পেচনৰ কাৰণে এই চিনেমাবিলাক নিৰ্মাণ হয়। গতিকে নবকুমাৰ নাথৰ এই পেচনটো আমি ৰেচপেক্ট কৰিবই লাগিব, শ্ৰদ্ধা জনাবই লাগিব। বিশেষকৈ মই নতুন প্ৰজন্মৰ এই যিখিনি নৱপ্ৰজন্মৰ ফিল্ম মেকাৰ, তেওঁলোকে অশেষ কষ্ট মানে হেৰি কৰি অশেষ কষ্টৰ মাজেৰে খুব কম বাজেটেৰে যিধৰণৰ সুন্দৰ সুন্দৰ চিনেমা নিৰ্মাণ কৰি উলিয়াইছে, আমাৰ সমাজখনে যদি তাত অকণমানো সহায় সহযোগ আগবঢ়ায়, মই ভাবোঁ যে অসমীয়া চিনেমাই ইতিমধ্যেতো বিশ্বৰ দৰবাৰত এটা অনুষ্ঠান, এটা স্থিতি ল'বলৈ সক্ষম হৈছে। গতিকে এনেকুৱা ধৰণৰ চিনেমাই নতুনকৈ মূৰ দাঙি উঠিব আৰু তেওঁলোকক নতুন নতুন কৰ্মেৰে, নতুন নতুন সৃষ্টিৰে নতুন চিনেমা বনাবলৈ উৎসাহিত কৰিব। আই কুহিপাতৰ ৰঙৰ পোষ্টাৰ আজি আমি মুকলি কৰিলোঁ। ট্ৰেইলাৰ ৰিলিজটো এতিয়া আপোনালোকে ইউটিউব চেনেলত পাব, জেম এণ্টাৰটেইনছৰ জৰিয়তে আমি আগবঢ়াম আৰু আমাৰ ফেচবুক পেজবিলাকতো আমি প্ৰমোট কৰিম আমাৰ ট্ৰেইলাৰটো। আশা কৰোঁ আপোনালোকে ভাল পাব, আৰু যদিহে আপোনালোকে নিজৰ অঞ্চলত চিনেমাখন দেখুৱাব বিচাৰে তেন্তে আমাৰ সৈতে যোগাযোগ কৰিলে আমি আগবাঢ়িবলৈ মানে প্ৰস্তুত আছোঁ। আপোনালোকে কেৱল এবাৰ খবৰ কৰক যে চিনেমাখন আমি এনেকৈ আমাৰ মানে অঞ্চলত দেখুৱাব বিচাৰোঁ বা আমি চাব বিচাৰোঁ, তেতিয়া আমি চিনেমাখন কণ্টেক্ট কৰিব লাগিব। হয়, যোগাযোগৰ নম্বৰ দি দিব, যোগাযোগৰ নম্বৰটো সদ্যহতে মোৰেই, মোৰ ঠিক আছে, আমি ডেছক্ৰিপশ্যনত দি দিম। অঁ ঠিক আছে, হ'ব, ঠিক আছে, আপোনালোকে যোগাযোগ কৰিব পাৰিব আৰু তাৰপিছত আপোনাৰ ছবিখন ঘৰৰ মুখতে চাব পাৰিব। ইমানেই কথা ন, খুব সুন্দৰ পদূলিত মানে আমাৰ চিনেমাখন লৈ যাব, বহুত ভাল কথা, বহুত ঘৰে ঘৰে চিনেমা, ঘৰে ঘৰে চিনেমা, বঢ়িয়া, খুবেই ভাল লাগিলে, খুবেই সুন্দৰ এটা কেৰেক্টাৰ। মোৰ চৰিত্ৰটো এগৰাকী শিল্পী, শিল্পীৰ জীৱনৰ ওপৰত, জীৱনৰ ঘাত সংঘাতৰ ওপৰত একচুৱেলি চিনেমাখন হৈছে, নিৰ্মাণ হৈছে, আৰু মই শিল্পীগৰাকীৰ ৱাইফৰ কেৰেক্টাৰটো কৰিছোঁ। খুবেই সুন্দৰ এটা চৰিত্ৰ, ৱাইফৰ কেৰেক্টাৰ, গিৰিয়েক এজন, ঠিক গিৰিয়েক নহয় আচলতে, তাত প্ৰেম আছে আমাৰ, আৰু ছাছপেন্সটো ক'ব নালাগে, প্ৰেম এটা আছে, সেইটো প্ৰেমটো চিনেমাখন চালে কেনেকুৱা ধৰণৰ প্ৰেম আছে এইটো আচ্ছা কম পোৱা যাব, আপোনালোকে চিনেমাখন চাব লাগিব, চিনেমাখন চাই কেনে পালে, ভাল পালে, বেয়া পালে সকলো জনাব আমাৰ 24 ছেপ্টেম্বৰত জ্যোতি চিত্ৰপথত ৰিলিজ হ'ব। মানে কুহিপাতৰ ৰঙৰ মাজত মানে প্ৰেম আছে, প্ৰেমটো এতিয়া কৈ নিদিয়ে, এইটো পাছত ক'ব, গোপনে ৰাখিছে ন, গতিকে গোপনে ৰাখিছে, গতিকে অৰিজিনেল হাজবেণ্ড আৰু চিনেমাখনটো হাজবেণ্ড, সেইজন বেলেগ আছে, তো গতিকে সেইটো আপোনালোকৰ ঘৰে ঘৰে দেখা পাব, পৰিচালকে ক'লে গোটেই ঘৰ চিনেমাখন ঘৰে ঘৰে দেখা পাব, গতিকে আপোনালোকে কণ্টেক্ট কৰিব, নাম্বাৰ দিয়া আছে তলতে, আৰু কুহিপাতৰ ৰং চাই থাকিব। আশা কৰোঁ সকলো অসমবাসীয়ে ছবিখন আদৰি ল'ব আৰু ছবিখন চাবৰ বাবে আজিয়ে তলত দিয়া নাম্বাৰটো অৰ্থাৎ ডেছক্ৰিপশ্যনত দিয়া নাম্বাৰটোত যোগাযোগ কৰক, আপোনাৰ ছবিখন চোৱাৰ ডেটটো ফিক্স কৰি লওক। আৰু এয়াই আছিল আজিৰ ভিডিঅ'টো, এনেদৰে ভিডিঅ'বোৰ চাই থাকিব, যিমান পাৰে শ্বেয়াৰ কৰিব, যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়া ছাবস্ক্ৰাইব কৰিব, মৰম কৰিব, আগুৱাই যোৱাত আমাক সহায় কৰিব। তো আজিলৈ আৰু নতুন ভিডিঅ' এটালৈ আকৌ আহি আছোঁ, ধন্যবাদ।